গোবিন্দ ভোলা নাথ, খেপুয়ে মোক ঠিক কথাই কৈছিল, কিসমত ভাল, কোনো মতে জীৱটো লৈ পলাই এইখিনি পাইছোহি। এই বুঢ়ী বেটী গেন্ধেলি বৰ কাঢ়া। অ খেপু, অ ক'ত গলি অ হয়ে, বোলা খেপু, মই তহঁতকে বিচাৰি ফুৰিছো। অ কি হ'ল, পিছে বুঢ়ী মান্তি হ'লনে? এ ৰহ, হ'ব হ'ব, বুঢ়ী মান্তি হ'ব, ভাল কৈছ তই। ঐ কিসমত ভাল, বুঝছ নাই, কোনো মতে জীৱটো বচাই এইখিনি পালো। ফুলা ফুলা, অ খেপু, কথা এটা হ'ল নহয়, মোৰ চাকৰিটো গ'ল নহয়। অ চাকৰিটো গ'ল? এৰা অ, সেই যে সেই যে অ বৰ বাবু, অ সি মোৰ ঘটনাবোৰ মনে মনে চাই আছিলে নহয়, সকলোবোৰ গম পাই আছিলে। এট লাষ্ট সি মোক চাকৰিৰ পৰা খেদি দিলে। অ এতিয়া মোৰ পকেটত ফুটা খৰি এটাও নাই, এইফালে হাত সোমাওঁ ফুটা, এইফালে হাত সোমাওঁ ফুটা, ঘৰতো হাত সোমাওঁ ফুটা, মুঠতে ফুটাই ফুটা, অ চাৰিওফালে ফুটা। অ টোপোলাটো এৰিলো পদুমীৰ ঘৰত, ঐ জুলুঙাটো এৰিলো চেপেটিৰ ঘৰত, অ মই এতিয়া কি কৰো অ বোলা, অ খেপো মই কি কৰো অ। হয়ে, আমি আগতে কোৱা নাছিলো না, পিছে আমাৰ কথা নুশুনলি। এই গাঁৱৰ আপিগিলাখন হাত ঘাটৰ চেঙেলি, মহাচতুৰ, ইফালে চেপ্তিৰ মাকক তই পতাব, আমি ভাবছিলো তই মহাচতুৰ, দেখিলো যে তই মহা যধামূৰ্খ চুৱাৰ। কি কলি, আকবা কচোন, চুৱাৰ? এই এই দুখন দিনত তই মোক চুৱাৰ বুলি গালি পাৰিলি। নহয় অ, মই তোক মৰমতেহে চুৱাৰ বুলি মাতিছো। চুৱাৰ পাইছো পাইছো, তই মোক মৰমতেহে মাতিছ নহয়। অ বোলা, তই কাম কৰো দে, মই মোৰ নিজৰ ঘৰলৈ গুচি যাওঁ দে। ঠিক ভাবছা তই, এগিলাখান চব বাদ দি নিজৰ ঘৰক লাগি যা, আৰু বাপেৰ হাতে ভৰিয়ে ধৰি খেতি বাতি কৰি নিজৰ ঘৰখন চলাগে যা, যা নে কি খেপ? কৰেক্ট, কি কৈছা তই? অঁ আৰু যাৱাৰ আগতে তোৰ সেই অন্তৰত দুখ দিয়া পদুমী আৰু চেপ্তিক মাতে খাল দি যাৱাটো ভাল হ'ব নেকি? অ মই কোনখন মুখেৰে পদুমীহঁতক মাত লগাব যাম? সকলো শেষ হৈ গল, মই কৰা ভুলৰ প্ৰায়চিত্ত ভুলা, এইখন গাঁও মই চিৰদিনৰ কাৰণে প্ৰণাম জনালো। ও চাকৰি এৰিলো ও শুনা মোৰে চেপেটিঅ, এৰিলো মৰমৰ গান।
আৰু চেপেটি ও তহঁতক দুয়োকে সোমাতকে এসাৰ দি যা জীবন মরিবি তই জ্বলি জ্বলি ওই জ্বলি জ্বলি
Ha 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 ha!